নমস্কাৰ এভৰিওৱান মই নিউমাৰলজিষ্ট মনীষা কেকাকতি আজি পুনৰ হাজিৰ হৈছো আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ আজি মই আপোনালোকক ক'ম মুলাং ফাইভৰ ব্যক্তিসকলৰ বিষয়ে মুলাং ফাইভ মানে হৈছে যিসকল ব্যক্তিৰ কোনো মাহৰ জন্মৰ তাৰিখ হয় 5, 14 বা 23 মুলাং ফাইভৰ ব্যক্তিসকলে লাইফত বেলেঞ্চ বজাই ৰাখি চলিবলৈ ভাল পায় তেওঁলোকৰ যিকোনো কামত আনৰ হস্তক্ষেপ বেয়া পায় তেওঁলোক বহুত লেজি হয় বহি থাকিয়ে কাম কৰিবলৈ ভাল পায় মনেৰে সদায় ইয়ং হৈ থাকে কোনো কামতে কমপ্লিটলি ফেইলাৰ কেতিয়াও নহয় তেওঁলোকে এডভেঞ্চাৰ ভাল পায় এনাৰ্জেটিক হয় তেওঁলোকৰ ফ্ৰেণ্ড চাৰ্কল ভাল যদিও অতি সহজতে বেয়া সংগ আহিব পাৰে বুদ্ধিয়ক হয় ধুনীয়াও হয় মুক্ত চিন্তাধাৰাৰ কিন্তু কেতিয়াবা কোনো পৰিস্থিতিত তেওঁলোক পিছ হুহকিও আহিব পাৰে কেতিয়াবা জেলাছ ফিল কৰে খুব ৱেষ্ট কৰে টাইম হওক পইচা হওক খুবেই ৱেষ্ট কৰে মুডি হয় ইম'চনেলো হয় ফিউচাৰৰ কথা খুবকৈ চিন্তা কৰে বা ফিউচাৰৰ অলপ জ্ঞান তেওঁলোকৰ থাকে বহুমুখী হয় সৃষ্টিশীল হয় উদ্ভাৱকো হয় তেওঁলোকৰ ওপৰত কমপ্লিটলি ডিপেণ্ড কৰিব নোৱাৰি ধেমেলীয়াও হয় ৰোমান্টিক হয় ছাকচেছ সোনকালেই হয় পাৰিলে দুমুখীয়া স্বভাৱ এভইড কৰক আপোনালোকৰ বাবে লিকুইড মানি ভাল হ'ব ছাকচেছ হ'ব আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত পুনৰ লগ পাম থেংক ইউ